আপোনাৰ নমস্কাৰ। নমস্কাৰ। ঘৰ মই জালুগুটি টকুনাবুৰী। এই গাহৰি পোহা কিমান বছৰ হ'ল? মইতো 94তে পুহিছিলোঁ। তেতিয়াতো দুটা আনো পুহোঁ। তাৰপিছত তোমাৰ আজি 2 বছৰ আগত মই মাইকী 2জনী কিনি ল'লোঁ, বৌ এটা ৰাখিলোঁ। সেই তাৰ পৰা এতিয়া যিখিনি প্ৰডাকশ্যন হৈছে এইখিনিয়ে আৰু। এতিয়া ধৰা তোমাৰ পোৱালিসহ 21টা আছে। পোৱালিসহ 21টা। এতিয়া যাই এইকেইটা হৈছেগৈ। এবান দিলে বেচিলোঁ। এজনী গাহৰি কেইটামান পোৱালি দিয়ে? তোমাৰ 11টা 12টালৈ দিয়ে। গোটেইকেইটাই নৰয়, তাৰে 3-4টা মৰে কেতিয়াবা। কিছু শুনিছোঁ প্ৰায় 2টাহে, 11টা বা 13টাৰ ভিতৰত 2টা বা এটাহে মানে ৰৈ গৈ। নাই কিহৰ কাৰণে? নহয়, এইটো মানে ধৰ আজিকালি বহুত প্ৰজাতিৰ গাহৰি ওলাই গ'লতো। এতিয়া আমাৰ যিটো লোকেল গাহৰি, ইয়াৰ পোৱালিবিলাক সচৰাচৰ তেনেকৈ নমৰে। তোমাৰ ধৰা কেতিয়াবা এই আইৰণৰ অভাৱতো 2-এটা মৰে, কিন্তু এনেকৈ নমৰে। এতিয়া মোৰে এইটো লাষ্টবিলাক এই ডাঙৰজনী এতিয়া 11টা দিছিলে, তাই ধৰ এতিয়া 4টা মৰিলে। তাৰ পিছৰজনীয়ে দিলে তোমাৰ 11টাই 2টা মৰিলে, 9টা আছেগৈ আৰু। কি আইৰণৰ অভাৱ পৰিলে তেনেকুৱা হয় নেকি? আইৰণৰ অভাৱ ধৰা পকা ঘৰ হ'লে তেতিয়া এইটো আইৰণৰ বেজীটো দি থাকিব লাগে। পকা ঘৰত আৰু যদি পকা ঘৰ নহয় তেতিয়া এইটো বেজীটো নিদিলেও হয়। পকা ঘৰ আৰু এইটো ঘৰ যিটো গঁৰাল বনাই লোৱা হৈছে, মই দেখাইছোঁ এই গঁৰালকেইটা বাঁহৰে তেওঁ তৈয়াৰ কৰি লৈছে। আৰু গাহৰিকেইটা মই দেখুৱাম আপোনালোকক। বাঁহৰে আৰু মানে পকাৰ ভিতৰত কিবা ডিফাৰেঞ্চ আছে নেকি? ডিফাৰেঞ্চ এতিয়া মই জনাত মই পকা কৰি পোৱা নাই যেতিয়া এইটো একো নাই। কিন্তু বাঁহৰে দিলে ধৰ পইচা খৰচটো কমে। পকাই দিব লগা হ'লে তোমাৰ 1 লাখমান টকা লাগি যাব গঁৰাল বনাওঁতে। বাঁহৰে ধৰ 30-40 হাজাৰ টকাত হৈ যায়। আইৰণটো বিশেষকৈ পকা ঘৰত কেনেকুৱা ধৰণৰ পায় আৰু ইয়াত কেনেকুৱা ধৰণৰ? মাটিৰ অভাৱ হ'লেই তাৰমানে ধৰা সেইটো হয়। মাটিত থাকিলেতো কোনো এইটো ক্ষতি নহয় পোৱালিবিলাক। এতিয়া আমাৰ সেই পোৱালিবিলাক তেনেকৈ মই বেজী দিয়াই নাই। এনে তোমাৰ ধৰা কিছুমানৰ দেখিছোঁ জন্ম হোৱা 4 দিনৰ পিছতে বেজী মাৰিব লাগে। কিন্তু মই আজিলৈ বেজী মৰাই নাই। বেজী নামাৰিলে কিবা অসুবিধা হয় নেকি? একো অসুবিধা হোৱা নাই এতিয়ালৈকে। তেনেকৈতো মই প্ৰথম বানতো তোমাৰ 11টা 22টা দিছিলে, তাৰে তোমাৰ 6টা মৰিলে। বাকী 17টা আছিলে, 15টা মই বেচিলোঁ। 15টাই 3টা মই ঘৰত ৰাখিলোঁ, বাকীকেইটা বেচি দিলোঁ। টোটেল কেইটামান আছে এতিয়া বৰ্তমান? টোটেল মোৰ এতিয়া 21টা আছে। 21টা পোৱালিসহ আৰু। গাহৰি ফাৰ্মক লৈ আপুনি এই অভিজ্ঞতা বা প্ৰশিক্ষণ ক'ত লৈছিলে? প্ৰশিক্ষণ মই তেনেকৈ লোৱা নাই। মই নিজে ঘৰত পুহিয়ে মই মানে তাৰ পৰা অভিজ্ঞতা এটা পাইছোঁ। নিজে ঘৰতে মানে প্ৰেক্টিকেলি ঘৰতে? আচ্ছা, কেনেকুৱা দানা খোৱা হয়? দানা মইতো তোমাৰ এই চাউলৰ তুঁহগুৰিটো, তাৰপিছত তোমাৰ মদৰ যিটো জুগলি বুলি কয়, আমাৰ ট্ৰাইবেল মানুহ সেইটো পোৱা যায়, সেই জুগলিটো খুৱাওঁ আৰু। তাৰ বাহিৰে খোৱা নাই। এনেই কিনা দানা আনিছিলোঁ, গডৰেজ বুলি কয় যিটো পেকেট, সেইটো আনিছিলোঁ। কিন্তু আমাৰ ইহঁতে নাখায়, কাৰণ পইচাটো এনেই যায়গৈ। মই মাজতে 1 বেগ আনিলোঁ, সেইটো এনেই গ'ল নাখালে যেতিয়া। তাৰপিছত আকৌ মাকৈ দানাটো দিছিলোঁ, সেইটোও নাখায়। ইয়াকে দিওঁ আৰু। লোকেল দানাৰ ভিতৰত আপুনি ঘৰতে কিবা প্ৰস্তুত কৰেনে? প্ৰস্তুত কৰা বুলি মই মানে ধৰা তোমাৰ এই কচুটো আনি পেলাই। কচুটো পোৱাটো সমস্যা এতিয়া। সমস্যা এইকেইদিনত নহ'ব। এইকেইদিনত নহ'ব, কাৰণ এতিয়া পানী শুকাই গ'ল না। এতিয়া কচুটো নাথাকে। আকৌ কচু হোৱাৰ সময়ত মই আকৌ পোৱালি বহাই দিম। এতিয়া বৰ্তমান আপোনাৰ তাত কেনেকুৱা ধৰণৰ প্ৰজাতি গাহৰি আছে? লোকেলৰ প্ৰজাতি লোকেল বুলি ক'ব নোৱাৰি, এইটো লাষ্ট ব্লেক বুলি কয়। লোকেল কি নাই নেকি? লোকেল নাই। আচ্ছা, এই লাষ্ট ব্লেক আগত আমাৰ যিটো লোকেল গাহৰি সেইটো পোৱাই নাযায়। আৰু সেই লোকেল গাহৰিটো ইমান ডাঙৰো নহয়। হয় নেকি? মই লাষ্ট ব্লেকটো মই গাহৰিকেইটা দেখুৱাম। আপুনি লাষ্ট ব্লেকৰ বিষয়ে অকণমান আমাৰ দৰ্শকসকলক জনাব নেকি? লাষ্ট ব্লেক এইটো কেনেকুৱা, মানে প্ৰডাকশ্যন কেনেকুৱা? প্ৰডাকশ্যনটো ভালেই, গাহৰিটো সোনকালে ডাঙৰ হয় আৰু ইমান মানে উমৰি নকৰে। কিছুমান গাহৰি ধৰা খুব মানে জ্বলাই থাকে না, এতিয়া দানা দিলেও তাক যদি লাইট দিয়া যায় সি ধুনীয়াকৈ শুই দিব। এনেকুৱাই আৰু মই ভাল পাইছোঁ পুহি লাষ্ট ব্লেকটো। সেইকাৰণে মই তাৰ জাতটো ৰাখিছোঁ। আৰু ৰংটো কেনে? আমাক যিটো লোকেল গাহৰি একেবাৰে কোলা বুলি ক'ব পাৰি। কোলাই, কিন্তু এই লাষ্ট ব্লেকটো সম্পূৰ্ণ কোলা। খালি ৰং চোৱাতে কিবা থাকে নেকি বাৰু? নাই, তোমাৰ এই ধতমাটো মানে এইখিনি মানে অলপ ভাজোৱা হয়। তাৰমানে ধৰা খৰিয়া মাছটো তেনেকুৱা মানে অলপ বেকা হয় আৰু সেইখিনি। আৰু বেমাৰ বিঘিনি ফালৰ পৰা কেনেকুৱা ধৰণৰ? বেমাৰ বিঘিনিটো এতিয়ালৈ একো নাই। এই মাজতে যিটো ডাঙৰ বেমাৰবিলাক গ'ল, ওচৰৰ গাহৰিবিলাক বহুতো মৰিল, কিন্তু মোৰ তেনেকুৱা একো অসুবিধা হোৱা নাই। যদি তেনেকুৱা ধৰণৰ হয়, আপুনি তেনেকুৱা বিশেষজ্ঞ ওচৰলৈ যায় নাই বা গৈছে নে কেতিয়াবা? না, মই যোৱা নাই।
এতিয়ালৈকে যোৱা নাই। মই ধৰা তোমাৰ ফাৰ্মাচীলৈ যাওঁ, মই যিখিনি জানো আৰু ধৰা লিভাৰৰ হওক ভিটামিনৰ এনেকুৱা আনি লিভাৰ খোৱানে মাজে সময়ে? লিভাৰ কি খুৱায়? লিভাৰ তোমাৰ এইটো ফেৰলিপ বুলি কয়। ফেৰলিপটো আৰু পেলু টেবলেট কি খুৱায়? পেলু তোমাৰটো মই নামটো পাহৰিছোঁ, মই এলবোমা পেলুৰ এলবোমাটো খুৱাওঁ। এইটো খোৱালে মানে পেলুটো খোৱা ধৰা তোমাৰ এমাহৰ পিছতে মই লিভাৰটো খুৱাই দিওঁ। পেলুটো কেইমাহৰ পাছত খুৱাব লাগে? পোৱালি পৰা ধৰি পোৱালি ধৰা তোমাৰ এনেই গৰ্ভত থাকোঁতেই ধৰা খুৱাব লাগে। ধৰা জগিবলৈ ধৰা তোমাৰ আৰু ধৰ 10-15 দিন আছে, তেতিয়াই ধৰা পেলু দৰৱটো খুৱাব লাগে। কিন্তু মই তেনেকে নোখোৱালো, মই এতিয়া জন্ম হোৱাতে যেতিয়া আহাৰ ধৰিছে তেতিয়াহে খুৱাওঁ আৰু। তেতিয়া হৈছে আৰু এনেই ডাঙৰ গাহৰিকেইটাকো পেলু টেবলেট খুৱাই থাকিব লাগে। পেলু খোৱাৰ পাছত লিভাৰ কিবা খোৱা হয়নে বাৰু? নহয়, পেলু দৰৱ খোৱাৰ পিছত লিভাৰ খুৱাব লাগে। কিমান দিনৰ পাছত? 15-20 দিনৰ পিছতে লিভাৰটো দিব লাগে। 15-20 দিনৰ পাছতে লিভাৰ দিব লাগে। আইৰণৰ কিবা পানী কিবা মিলাই দিয়ে নেকি? আইৰণ কিবা ঔষধ? নাই, আহাৰতে দি দিওঁ। আহাৰৰ লগতে মিক্স কৰি দিওঁ। এক্সট্ৰাকে পানী টেপ বুলিবলগীয়াটো নাই? দানাৰ লগতে? নাই, দানাৰ লগতে। মই আপোনাৰ ফাৰ্মখন এবাৰ দৰ্শকসকল দেখাব পাৰিম? আহক তেনে আপুনি কোন লাষ্টবিলাক মোক এবাৰ দেখাই দিব। আহক মই দেখাইছোঁ আপোনালোকক। এয়া হৈছে ফাৰ্মখন। ফাৰ্ম মানে কি আপোনাৰ বাঁহৰ গঁৰাল বনাই ৰাখিছে তেখেতে, সুন্দৰকৈ বনাই ৰাখিছে। ইয়াতে কেইটা পোৱালি আছে? এইকেইটা 6টা। এইকেইটা লাষ্ট ব্লেকে চাগে? লাষ্ট ব্লেকে। আচ্ছা, ইয়াতে যে বোকা উঠি গৈছেগৈ, ইয়াত দানা দিওঁতে হৈ গৈছেগৈ। এইটোতো চাফা পৰিষ্কাৰ কৰি ৰাখিব লাগিব। ফেনাইল চেনাইল কিবা ঔষধ পাতি ফেনাইল দিয়ে নে? এই বালি মাটি দিয়া যায়। সেইখিনি পৰিষ্কাৰ কৰি থাকিলে এতিয়া ভাল হয় আৰু। আহক মই দেখাব বিচাৰিছোঁ আপোনালোকক। এজনী হৈছে লাষ্ট ব্লেক। পোৱালিকেইটা এইকেইটা মানে অকণমান মানে ৰঙৰ এটা আহে, তাত এটা ৰং এটা আহে, ৰঙাৰ এটা ৰং এটা আহে লাষ্ট ব্লেকৰ। লাষ্ট ব্লেক এইটো বহুত পুৰণা গাহৰি হয় নেকি? আগৰ পৰা আছে, বহু বছৰ আগৰ পৰা আছে। আচলতে লাষ্ট ব্লেকৰ এইটো যে মুখখন যে ওপৰলৈ যে এনেকুৱা যোৱা টাইপৰ, বেকা টাইপৰ মুখখন, খুব শান্ত আৰু ইমান অমুই নকয় না? বাকী সেইটো কি গাহৰি? এইটো একেই। এইটো জগা কিমান হ'ল? এমাহ হৈছে নে? কিছুমান গাহৰি ওচৰত যাবই নাই। মই দেখাইছোঁ চাওক আপোনালোকক, গাহৰিজনী কি সুন্দৰকৈ লাইব দিছে। মই লাই দিছোঁ চাওক, লাষ্ট ব্লেক। যদি আপোনালোকে লাষ্ট ব্লেক দেখা নাই এবাৰ চাই লগে। এজনী এমাহ হৈছে পোৱালি দিয়া। কেইটা দিছিলে এজনী? 11টা। এইকেইটা পোৱালি হয়, সুন্দৰ পোৱালি। মই গৈ আছোঁ এতিয়া আপোনালোকক। আৰু 2টামান গাহৰি আছে, এইকেইটা গাহৰি চাওক। মুকলিকৈ গাহৰি পোহপালন দিয়ে এজন শিক্ষিত নিবনুৱা যুৱক। তেওঁ গাহৰি পোহপালন দিয়ে, ইয়াতে ইনকাম কৰি আছে। মই দেখাইছোঁ চাওক, কেইজনী গাহৰি লাষ্ট ব্লেক হয়। ইয়াক লাইব দিছে। মই দেখাইছোঁ চাওক, বাঁহৰে গঁৰাল বনাই ৰাখিছে। মতা বিশেষকৈ মানে এইটো হেৰি কি ছাৰ্ভিচ দিব পৰাকৈ এটা আছে।
ছাৰ্ভিচ দিব পৰা নাই, মই ছাৰ্ভিচ দিব পৰাটো বেছি দিলোঁ। বয়স হোৱাৰ কাৰণে বেছি দিলোঁ। বয়স হোৱাৰ কাৰণে বেছি দিলে নেকি? কেইবছৰলৈকে সেইটো ৰাখিব পাৰে ছাৰ্ভিচ দিব পৰা এটা গাহৰি? সেইটো তোমাৰ 1 বছৰ হোৱাৰ পিছত তোমাৰ ৰাখিবই নালাগে, ডাঙৰ হৈ যায় ন। 1 বছৰ হোৱাৰ পাছত মানে সেইটো ৰাখিব নালাগে আৰু সেইটো মানে চলাই দিব পৰা যায়। 6 মাহৰ পাছত মানে বিক্ৰী কৰি দিব লাগে। এতিয়া যদি কিবা কাৰণত আকৌ যদি দৰকাৰ হয় আপোনাক তেতিয়া কি কৰিব? দৰকাৰ হয় মানে মই এতিয়া আকৌ মাইকী ৰখা নাই এইবাৰ। ছাৰ্ভিচৰ কাৰণে এবাৰ যিকেইটা পোৱালি এবাৰ হৈছে সেই তাৰ পৰা ৰাখিম চাই পেলাই। হয় নেকি? এইটো কি মতা নেকি? এইটো মতা, এইটো খাহী কৰি দিলোঁ। এইটো খাহী হৈ গ'ল নে? এইবিলাকত কিয় খান্দিছে? এইবিলাকত এইটো মাটি সিহঁতে খান্দিয়ে থাকে। মাটি খান্দি থাকে নে? ভাল, খুব মৰম লগা মানে লাইবো দিয়ে। সেইকাৰণেতো এইটো জাতটো মই ৰাখি আছোঁ। লাষ্ট ব্লেক মানে বেয়া নহয়, কিন্তু লাষ্ট ব্লেকটো মই যি দেখিছোঁ এতিয়ালৈকে মানে লাইট দিলে শুই যাবগৈ। মজাকে শুইছে। সেইটো কাৰণে ভাল লাগে, মৰম লাগে জাতটো, সেইকাৰণে এৰাই নাই আৰু। ইয়াৰ আকৌ এতিয়া মাইকী এটা ৰাখি পেলাই আকৌ অহাবাৰলৈ ছাৰ্ভিচ দিম আৰু মতা এটা আৰু মাইকী এটা ৰাখি দিম। বছৰত বৰ্তমান কিমান ইনকাম হৈছে? বছৰত তোমাৰ আহে 80 লাখ আহে। 80,000 বা 1 লাখ ইমানখিনি বছৰত আহি যায় না? খৰচো আছে। এজন শিক্ষিত নিবনুৱা যুৱক, তেওঁ আজি প্ৰায় 3 বছৰ ধৰি গাহৰি ফাৰ্মৰ লগত জড়িত হৈ তেওঁ যিখিনি উপকৃত হৈছে আৰু ভৱিষ্যতলৈকে তেওঁ এনেধৰণেই মানে তেওঁ যিকেইটা গাহৰি বৰ্তমান এতিয়া ৰাখিছে ইয়াৰ পৰা বহুতখিনি লাভালাভ হৈছে। আজি 2 বছৰ আগৰে পৰা তেওঁ এই লাষ্ট ব্লেকৰ ওপৰত যিখিনি তেওঁ অভিজ্ঞতা লাভ কৰিলে আৰু দ্বিতীয়তে তেওঁ গাহৰি মুকলিকৈ খুলি মানে একোটাকৈ গঁৰাল বনাই, বাঁহৰে এনেকৈ গঁৰাল বনাই তেওঁ যিখিনি ইনকাম কৰি আছে বছৰত 80,000 প্ৰায় 1 লাখকৈ তেওঁ ইনকাম হৈ আছে এই গাহৰি পুহি। আৰু তেওঁ বৰ্তমানলৈকে তিনিটাৰ পৰা তেওঁ খুলিছিলে গাহৰি ফাৰ্ম, আৰু এতিয়া তেওঁ গাহৰি প্ৰায় 21টামান গাহৰি আছে। মই দেখাইছোঁ আপোনালোকক। তেওঁ এই গাহৰি পোহপালন কৰিয়ে তেওঁ এখন ঘৰ ইনকাম কৰি তেওঁ খাই আছে। আপোনাক ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ আৰু যেন আপুনি আৰু দুখোজ আগবাঢ়ি যাওক তাৰে কামনা কৰি আজিলৈ ইমানতে সামৰণি মাৰিছোঁ।